নেপাল, ওয়েলকাম টু নেপাল দেখিছে চাগে। এয়া নেপাল পাই গলো, ইয়াৰ দেখিছে চাগে গেটখন দেখিছে চাগে। এখন হল ইফালে হল ইন্ডিয়া, এপিনে হল নেপাল। এতিয়া আমি নেপালৰ ভিতৰত সোমাই আহিছো যিহেতু। হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকে? আশা কৰো সকলোৱে ভালে। মই পিজি ব্লগৰ অন্য এটা ভিডিঅ'লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। আপোনালোকে যিহেতু গম পায় আমি দাৰ্জিলিঙত আছো, যিহেতু চাৰিজন আহিছো আমি লগৰ। আমি আজি গৈ আছো নেপাল বৰ্ডাৰ গৈ আছো। এতিয়া ৰাতিপুৱা হোটেলৰ পৰা এতিয়া ওলাব লৈছো, যিহেতু আমি ৰাতিপুৱা যাব লাগিব। যিহেতু আৰু নেপাল বৰ্ডাৰ কিমান কি হয় সম্পূৰ্ণ আজি দেখাবলৈ চেষ্টা কৰিম। যিহেতু মই যিহেতু ফাৰ্ষ্ট টাইম ওলাইছো, ইমান আইডিয়া নাই ক'ত কিমান আছে কি কথা সম্পূৰ্ণ আপোনালোকক তথাপি দেখাবলৈ চেষ্টা কৰি যাম। এতিয়া আমাৰ তলত আহি গাড়ী ৰখি আছেহি, যিহেতু আমাক যিহেতু নেপাল বৰ্ডাৰ যোনখন গাড়ীয়ে লৈ যাব সেইখন গাড়ী তলত আহি ৰখি আছেহি। এতিয়া ৰাতিপুৱা গা চা ধুই সম্পূৰ্ণ ফ্ৰেছ হৈ ল'লোঁ। এতিয়া ব'লক এতিয়া সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। 50,000 ছাবস্ক্ৰাইব হ'বলৈ গৈছে আপোনালোকৰ মৰম চেনেহৰ আশীৰ্বাদ মাজে। প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো যদি ভাল পায় আপোনাৰ শ্বেয়াৰ কৰিব। এতিয়া ব'লক নেপাল বৰ্ডাৰ চাই থাকিব। ওলাই হৈ গ'ল যিহেতু, দেখিছে যে জেকেট চেকেট লগাই লৈছো যেতিয়া ইয়াত বহুতে ঠাণ্ডা। আপোনালোকে যদি দাৰ্জিলিং আহিম বুলি আহিছে, আপোনালোকে হাতত এটা এটা জেকেট লৈ আহিব যিহেতু। এতিয়া আমি উঠি ল'লো গাইড গোটেই চাৰিজনে। আমি এতিয়া বেলেগ এটা জেগাত পাইছো, পায়েং, কি আছিলে, পায়েং ফৰেষ্ট, পায়েং ফৰেষ্ট বুলি জেগা এটা পাইছো। বহুত ডাঙৰ ডাঙৰ গছ দেখিবলৈ পাব। এতিয়া দেখিছে চাগে এইবিলাক পায়েং গছ দেখিছে চাগে, কিমান ডবল ডবল। ইয়াত দেখিছে চাগে পুৰা গছে গছ দেখিছে চাগে। ইয়াত যিমান পৰ দেখাবলৈ চেষ্টা কৰিছো এইবিলাক দেখিছে চাগে, এজোপা এজোপাত মিনিমাম লাখৰ ওপৰত আপোনালোকে পাব। যিহেতু এইবিলাক বিকিব নোৱাৰে, যিহেতু এইবিলাক চব চৰকাৰ হয়, ফৰেষ্টো হয়। যিহেতু এইবিলাক দেখিছে, নাজাৰা চাওক, এনে নাজাৰা চাওক। ইয়াত পুৰা টুৰিষ্ট লোক আহে এইবিলাক চাবলৈ। ইয়াত দেখিছে কিমান খ খ আপোনালোকে ইয়াত গছ দেখিবলৈ পাব। আপোনালোকে চব একেটা কোৱালিটিৰ গছ দেখিছে। যিমানে ওপৰলৈ উঠি আহিব সিমানে ডাঙৰ ডাঙৰ গছ দেখিবলৈ পাব যিহেতু আপোনালোকে। ইয়াত চাওক, ইয়াত দেখিছে চাগে পুৰা একেটা ষ্টাইলৰ গছ চব। আমাৰ ইয়াত গুৱাহাটী মানুহ লগ পাই গৈছোঁ যিহেতু। আমি গুৱাহাটী মানুহ সুধিবলৈ চেষ্টা কৰোঁ, আমাৰ অসমৰ মানুহকে সুধিব বিচাৰিম যিহেতু। আপোনালোকে জেগাটো আহি কেনেকুৱা লাগিছে? দাৰ্জিলিং আহি ভাল লাগিছে, ভাল লাগিছে। কোন জেগা হয়? গুৱাহাটী ন? গুৱাহাটী হয়। আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ অসমৰ পৰা যিহেতু বহুত মানুহ আহে, আপোনালোকে আহিব পাৰিব দেখিছে চাগে। এতিয়া আমাক দাদা লৈ গৈ আছে যিহেতু আমাক খোৱাবলৈ, আমি ইমান নাজানো। ভাই আপুনি আমি কাৰ জেগা? পঞ্চপতি মাৰ্কেট জেগা। পঞ্চপতি মাৰ্কেট আছে কিমান দূৰে? 10 কিলোমিটাৰ না? এইবিলাক ৰাস্তা ডাইৰেক্ট বাঘ চাক ওলাই যায় বুলি কৈছে আমাৰ ড্ৰাইভাৰজনে। এতিয়া আপোনালোকে দেখিছে চাগে, যদি আমাৰ যদি কিস্মত ভাল হয় আপুনি ওলাই যাব, আৰু যদি বেয়া হয় আপোনাৰ নোলায় যিহেতু। এতিয়া আমি পাই গ'লোহি এতিয়া ফাইনেলি এতিয়া নেপাল বৰ্ডাৰ। এতিয়া পাই গ'লোহি আমি ফাইনেলি নেপাল, ৱেলকাম টু নেপাল দেখিছে চাগে। এয়া নেপাল পাই গ'লোহি, ইয়াৰ দেখিছে চাগে গেটখন দেখিছে চাগে। এখন হল ইফালে হল ইণ্ডিয়া, এইপিনে হ'ল নেপাল। এতিয়া আমি নেপালৰ ভিতৰত সোমাই আহিছোঁ যিহেতু। ইয়াত দেখিছে লগৰকেইজন পুৰা ফটো মৰাত ব্যস্ত। ইয়াত দেখিছে আমি এতিয়া সোমাই যাম, যিমানখিনি দেখাবলৈ পাওঁ সিমানখিনি দেখাবলৈ চেষ্টা কৰিম আমি। এতিয়া ফাইনেলি এতিয়া নেপালত আছোঁ আমি। দেখিছে চাগে এইবিলাক নেপালৰ দোকান হয় দেখিছে চাগে, এইবিলাক দেখা দোকান। ঘৰবিলাক কিমান ধুনীয়া এটা দেখিছে চাগে, বেছি ডাঙৰ ডাঙৰ নহয়, খালি সৰু সৰু ঘৰ হয়। ইয়াত দেখিছে চাগে চাওক, ফাইনেলি নেপালত আছোঁ, ভাল মানে ইণ্ডিয়া বাহিৰত আছোঁ, গম পাইছে চাগে। ইয়াত দেখিছে কাৰণ ৱাইন শ্বপ পাই যাব এনেকুৱা এনেকুৱা দেখিছে চাগে। এতিয়া নেপালত এতিয়া মানে নেপালত ডাইৰেক্ট ইণ্ডিয়া বাহিৰত আছোঁ যিহেতু মই। এতিয়া দেখিছে চাগে ক'ত আছোঁ, এতিয়া নেপাল দেখিছে চাগে। সৰু সৰু ধুনীয়া ধুনীয়া ঘৰ পাই যাব ইয়াত। আমাৰ তাৰ গোটেই বহুত ডাঙৰ ডাঙৰ ঘৰ নহয়, সৰু সৰুহে হয়, কিন্তু বিৰাট ধুনীয়া ধুনীয়া দোকানবিলাকো বিৰাট ধুনীয়া ধুনীয়া হয় দেখিছে চাগে এইবিলাক। ইয়াত দেখিছে ইয়াত দেখিছে ইমান ধুনীয়া ধুনীয়া দোকান দেখিছে চাগে। চাওক ঘৰবিলাক কিমান ধুনীয়া ধুনীয়া দেখিছে চাগে। ইয়াত ট্ৰেডিশ্যনেল ঘৰ দেখিছে নেপালত, নেপালত ট্ৰেডিশ্যনেল ঘৰ নেপালত দেখিছে। এইবিলাক দোকান বহুত ধুনীয়া ধুনীয়া দোকান পাই যাব দেখিবলৈ। চাওক ৱেলকাম টু নেপাল হয় দেখিছে। আপুনি কাৰ পৰা লেগে যায় আপোনালোক? এতিয়া পাই গৈছো আমি নেপালৰ বুদ্ধ কিয়া কোন চা জেগা বুদ্ধ পাৰ্ক, বুদ্ধ পাৰ্ক, বুদ্ধ পাৰ্ক হে। ইয়াত দেখি আমি এতিয়া ওপৰলৈ উঠি যাম, এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এতিয়া আমি পাই গলো নেপালৰ বুদ্ধ পাৰ্ক। ইয়াত দেখিছে চাগে ওপৰত আছো আমি, তলৰপৰা ভিউটো চাওঁ অলপ দেখিছে। চাওক কিমান ধুনীয়া লাগিছে দেখিছে। আমি এতিয়া আছো ইণ্ডিয়া বাহিৰত নেপালত। এতিয়া আহিছো আমি মনিষ্ট্ৰী বুলি জেগা এটাত আহিছো নেপালত, মনিষ্ট্ৰী। আমি ওপৰলৈ উঠি যাওঁ। ক্যা বলতা হ্যা? গুম্বা, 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 হ্যাঁ।
দেখানে গেলে লেখে আয় গুম্বা বলে কয়ে আমি ইয়ার ভিতর সোমাই আছি এটা গুম্বা হয়ে আছে ইয়াদ দেখছে সঙ্গে গুম্বা নাম তো গুম্বা বলে গেছে আমার দেখিছে মানে মিউজিক সিউজিক আছে যেহেতু এটা কি বলে গুম্বা নেপালি মেয়ে বুম্বা বলতে আগর ন রজা ন কিনা কিনি হব সাকে আর দেখছে সঙ্গে নেপালি ট্রেডিশনাল বস্তুবিল ট্রেডিশনাল বস্তুবিল রখাই থা আছে যেহেতু আর দেখছে সঙ্গে সব জায়গা এটা নেপালত এটা আমি মার্কেট দেখিছো মানে এখন নেপালত সব মার্কেট দেখছে নেপাল মার্কেট আমি এটা সোমাইছো নেপালৰ হোটেল এখন সোমাইছো যেহেতু এটা আমি ইয়াত ভাত খাম এটা আমি যেহেতু ৰাতিপুৱা ভাত খাই অহা নাই যেহেতু এটা এখন দেখিছো যে নেপালৰ হোটেল ইয়াতে আমি ভাত খাবলৈ সোমাইছো যেহেতু লগৰ কেইজন আহি আছে মোক প্ৰথম সুধিব পঠিয়াইছিলে যেহেতু একজন লগৰ কেইজন আহি আছে ভাত খাব দেখিছে যে এতিয়া আমাৰ ফাইনেলি এতিয়া নেপালত এতিয়া আমি ভাত খাব লৈছোঁ দেখিছো যে নেপালৰ হোটেলত ইয়াত দেখিছো যে ভাত আহি গ'ল আমি যিহেতু এতিয়া নিৰামিষ খাইছোঁ নন ষ্টপ এইকেইদিন মাছ মাংস খাই থকা হৈছে যিহেতু দেখিছে যে আমি এতিয়া আহি আছো এতিয়া নেপাল বৰ্ডাৰ যিহেতু আমি এতিয়া আকৌ উভতি পাই গ'লহি পুনৰ এতিয়া নেপালৰ পৰা আমি আকৌ এতিয়া ইণ্ডিয়ালৈ যাম এতিয়া চাওক দোকানবিলাক ইয়াত ধুনীয়া ধুনীয়া পাই যাব দেখিছে চাগে আপোনালোকে ইণ্ডিয়া এইপিনে আছে ইণ্ডিয়া এইপিনে আছে নেপাল দেখিছে চাগে এতিয়া আমি আকৌ এতিয়া যাম ইণ্ডিয়ালৈ যাম দেখিছে যে এইপিনে এইপিনে সোমাই দিম যেতিয়া তাত ভিডিঅ' বনোৱা এলাউড নাই বুলি কৈছে আমি মোৰ অকণমান বাহিৰৰ পৰা বনাই দিছোঁ এইপিনে ইণ্ডিয়া আছে এইপিনে আপোনাৰ নেপাল আছে চাওক এইবিলাক চাগে টি গাৰ্ডেন এটা দেখিছে চাগে টি গাৰ্ডেন আমি বেলেগ এটা টি গাৰ্ডেনত আহিছোঁ দেখিছে চাগে গোটেই চাহপাতৰ গছ এইবিলাক ইয়াত দেখিছে চাহপাত গছ কিমান ধুনীয়া লাগিছে চব চব চাহপাত ইমান ধুনীয়া দেখিছে চাগে দেখিছে চাহপাত গছ আমাৰ যিহেতু অসমৰ চাহপাতটোৰ লগত এইটো নিমিলে বেলেগ এটা ষ্টাইল অকণমান ওচৰৰ পৰা জুম কৰি দিছোঁ চব এইটো বেলেগ দেখিছে চাগে পূৰা ধুনীয়া ধুনীয়া নাজাৰা দেখিব পাব মিলি লেক বুলি কয় জেগাডোখৰ নাম ইয়াত চাওক পূৰা টুৰিষ্ট লুক পূৰা আহিছে ইয়াত ইয়াত দেখিছে চাগে ডাঙৰ ডাঙৰ ফিচাৰী দেখিব পাব ইয়াত এতিয়া পাই গ'লো আমি হোটেল ৰুম পাই গ'লো যিহেতু আজি বহুত ফুৰিলোঁ ভাগ লাগি গ'ল হেখাবা হেখাবা এতিয়া হোটেলত অলপ ৰেষ্ট ল'ম যিহেতু আজি আৰু ফুৰিম বুলি আহিছোঁ আৰু কাইলৈ আকৌ আমি বেলেগ এটা জেগাত যাম সম্পূৰ্ণ দেখাই আছোঁ ভিডিঅ'বিলাক ধামাকা হ'বলৈ গৈ আছে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম তেতিয়াহ'লে বাই।